নমস্কার বন্ধু বান্ধবী সকল, দীপিকা কিটচেন এণ্ড ব্লগজৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ৰৈ যোৱা মাহ প্ৰসাদেৰে বনোৱা এটি সুন্দৰ ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব, আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। মিক্সি জাৰ এটাত ৰৈ যোৱা মাহ প্ৰসাদ এবাটি দি দিব, আৰু তাত নহৰু, জলকীয়া, সোৱাদ অনুযায়ী নিমখ আৰু এটুকুৰা আদা দি অলপ পানীৰ সৈতে এটা ধুনীয়া পেষ্ট বনাই ল'ব লাগিব। এতিয়া বনাই লোৱা মাহ প্ৰসাদৰ পেষ্টখিনি এটা বাটিত দি দিব। এতিয়া তাত কৰ্ণফ্লৰ দি দিব লাগিব। কৰ্ণফ্লৰটো দিলে অলপ মচমচীয়া হ'ব। আৰু জিৰা পাউডাৰ আধা চামুচ, ধনিয়া পাউডাৰ আধা চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ আৰু গৰম মছলা দি ভালকৈ মিহলাই ল'ব। ৰঙৰ বাবে অলপমান ৰংগুড়ি দি দিব, তাৰপিছতো ভালকৈ মিহলাই ল'ব। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত ৰিফাইন তেল দি দিব। তেলখিনি পেনখনৰ চাৰিওফালে বহলাই দিব। এতিয়া বনাই লোৱা মাহ প্ৰসাদৰ মিশ্ৰণখিনি পেনখনত দি দিব আৰু চামুচেৰে বহলাই দিব। এতিয়া ঢাকনিখন লগাই দিব 5 মিনিটমানৰ কাৰণে আৰু গেছৰ জুই কমত ৰাখিব। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব। আৰু এখন প্লেটত উলিয়াই ল'ব। এতিয়া পেনখনত পুনৰ ৰিফাইন তেল দি দিব আৰু চাৰিওফালে বহলাই দিব। এতিয়া আনটো চাইডো ভাজিব লাগিব। ঢাকনিখন লগাই দিব পুনৰ 5 মিনিটমানৰ কাৰণে আৰু আনটো পিঠিও মচমচীয়া হোৱালৈকে ভাজি ল'ব লাগিব। এয়া ৰৈ যোৱা মাহ প্ৰসাদৰ সুন্দৰ ৰেচিপি ৰেডি হৈ গ'ল। এতিয়া ছুৰীৰে কাটি পিচ পিচকৈ পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে ভাল পাইছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আপোনালোকৰ ওচৰত আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।